এই মুহূৰ্তৰ বিগ পলিটিকেল আপডেট পুনৰ এনডিএ চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে বিজেপিয়ে চৰকাৰ গঠন কৰিব ঠিকেই কিন্তু বিজেপিৰ সম্পূৰ্ণ শক্তি নিজৰ হাতত নাথাকিব কিয়নো বিজেপিয়ে 272 খন আসনৰ ভিতৰত মাত্ৰ 240 খন আসনহে লাভ কৰিবলৈ সক্ষম হৈছিল গতিকে এতিয়া আটাইতকৈ শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে জেডিইউ আৰু টিডিপি দেখিবলৈ পোৱা গৈছে নীতিশ কুমাৰে মুহূৰ্তত চাৰিটাকৈ মন্ত্ৰিত্ব পদ বিচাৰিছে জেডিইউ আৰু টিডিপিয়ে মিলি বিচাৰিছে হাতৰ পৰা আটাকৈ মন্ত্ৰীৰ পদ ইয়াৰ ওপৰিও নীতিশ কুমাৰে বান্ধি দিছে বহু চৰ্ত আজনত দেশত পুনৰ হ'ব মোদী চৰকাৰ কিন্তু ক্ষমতালৈ আহিও ক্ষমতাহীন হৈ পৰিব নেকি বিজেপি এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বিচৰা পদ নীতিশ নাইডুক দি দিলে থাকিবনে বিজেপিৰ শক্তি এয়া এক বৃহৎ প্ৰশ্ন উত্থাপন হৈছে হাতৰ পৰা আটা পদ লাগিব নীতিশ নাইডুক বুধবাৰৰ এনডিএৰ বৈঠকত এই দাবী নীতিশ নাইডুৰ শিৱসেনাকো দিব লাগিব এজন মন্ত্ৰীৰ পদ আৰু লোকসভাৰ অধ্যক্ষৰ আসনো বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে চাৰিটা দপ্তৰ বিচাৰিছে নীতিশ কুমাৰে বিচৰা পদ নিদিলে এনডিএৰ পৰা লুটি বাগৰ মাৰিব নেকি নীতিশ কুমাৰে এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে পুনৰবাৰ জনাইছো আজনক দেশত পুনৰ হ'ব মোদী চৰকাৰ কিন্তু ক্ষমতালৈ আহিও ক্ষমতাহীন হৈ পৰিব নেকি বিজেপি এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু বিচৰা পদ নীতিশ নাইডুক দি দিলে থাকিবনে বিজেপিৰ শক্তি এতিয়া বৃহৎ প্ৰশ্ন হাতৰ পৰা আটা পদ লাগিব নীতিশ নাইডুক আৰু বুধবাৰৰ এনডিএৰ বৈঠকত এই দাবী নীতিশ নাইডুৰ শিৱসেনাকো দিব লাগিব এজন মন্ত্ৰীৰ পদ আৰু লোকসভাৰ অধ্যক্ষৰ আসনো বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে আৰু চাৰিটা দপ্তৰ বিচাৰিছে নীতিশ কুমাৰে বিচৰা পদ নিদিলে এনডিএৰ পৰা লুটি বাগৰ মাৰিব নেকি নীতিশ কুমাৰে এতিয়া তাক লৈ বৃহৎ প্ৰশ্ন উত্থাপন হৈছে কাৰণ নীতিশ কুমাৰ হৈছে সেইগৰাকী ব্যক্তি যিগৰাকী নীতিশ কুমাৰে ইণ্ডিয়া এলায়েন্সৰ সৈতে আৰম্ভণিতে আছিল কিন্তু পৰৱৰ্তী সময়ত লুটি বাগৰ মাৰিছিল নীতিশ কুমাৰে গতিকে লুটি বাগৰ মৰাত কিমান ভাল সেই কথা সমগ্ৰ দেশবাসীয়ে জ্ঞাত ক্ষমতালৈ আহিও ক্ষমতাহীন হৈ পৰিব নেকি বিজেপি এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে কিয়নো সকলোৱে ইতিমধ্যে জানে যে বিজেপিয়ে যি মেজিক নাম্বাৰ 272 সেই 272 লাভ কৰিবলৈ সক্ষম নহ'ল বিজেপিয়ে লাভ কৰিছে মাত্ৰ 240খন আসন এনডিএ চৰকাৰ গঠন কৰিবলৈ গৈ আছে যদিও 10টা নিৰ্দলীয় প্ৰাৰ্থীৰ সহায় লৈ বৰ্তমান সময়ত 303খন আসনেৰে বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ গৈ আছে কিন্তু এই মুহূৰ্তত আটাইতকৈ শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু চন্দ্ৰবাবু নাইডু পূৰ্বৰে পৰা এনডিএৰ লগত আছে আৰু পৰৱৰ্তী সময়ত এনডিএৰ লগতে থাকিব বুলি উল্লেখ কৰিছিল লোভনীয় প্ৰস্তাৱ ইণ্ডিয়া এলায়েন্সৰ তৰফৰ পৰা দিয়া হৈছিল যদিও চন্দ্ৰবাবু নাইডুৱে নস্যাত কৰা দেখিবলৈ পোৱা গৈছিল কিন্তু বৰ্তমান সময়ত চন্দ্ৰবাবু নাইডুৱে কিন্তু এটা বৃহৎ পদ বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে বৰ্তমান সময়ত লোকসভাৰ অধ্যক্ষৰ পদ বিচৰা পৰিলক্ষিত হৈছে লোকসভাৰ অধ্যক্ষৰ পদ দিব লাগিব বিজেপিয়ে এইবোৰ চৰ্ত মানি চলিব লাগিব বিজেপিয়ে অন্যথা কিন্তু বিপদত পৰিব পাৰে বিজেপি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বাসভৱনত যোৱাকালি যি বৈঠক অনুষ্ঠিত হৈছিল এনডিএৰ সেই বৈঠকত সকলোবোৰ চৰ্ত বান্ধি দিয়া হৈছিল সকলোবোৰ চৰ্ত বান্ধি দিছিল নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে ইফালে নৰেন্দ্ৰ মোদীয়ে উপায়বিহীন হৈ পৰিছে এক প্ৰকাৰ সকলোবোৰ চৰ্ত মানি লবলৈ বাধ্য হোৱা বুলি কব লাগিব কিয়নো কেনেবাকৈ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু অসন্তুষ্ট হয় যদি তেন্তে বিপদত পৰিব পাৰে বিজেপি আৰু চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ যদি কেনেবাকৈ এনডিএৰ পৰা গুচি যায় তেনেহলে কংগ্ৰেছ চৰকাৰ অহাটো নিশ্চিত হৈ যাব গতিকে সকলোবোৰ বুজি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে যি চৰ্ত বান্ধি দিছে সেই সকলোবোৰ চৰ্ত পূৰাবলৈ সাজু হৈ পৰিছে এতিয়া বিজেপি কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটো হ'ল তেওঁলোকে চৰকাৰ গঠন কৰিবলৈ চৰ্তসমূহ মানি লৈছে ঠিকেই কিন্তু সেই চৰ্ত পূৰণ কৰাৰ পিছত বিজেপিৰ শক্তি ক'ত থাকিব বিজেপিৰ চৰকাৰখনৰে যদি শক্তি নাথাকে তেনেহলে নিশ্চিতভাৱে ভাৰতবৰ্ষত চৰকাৰখনৰ এবাৰ নিজৰ শক্তি খুব কম থাকিব অধিকাংশ শক্তি জে ডি ইউ টিডিপি আৰু শিৱসেনাই দেখুৱাব বুলি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে কিয়নো জে ডি ইউ অৰ্থাৎ জনতা দল ইউনাইটেডে বিচাৰিছে অকলে চাৰিটা মন্ত্ৰিত্ব পদ শিৱসেনাই বিচাৰিছে এটা পদ আৰু টিডিপিয়ে চাৰিৰ পৰা পাঁচটা পদ বিচাৰিছে গতিকে যদি সকলোবোৰ চৰ্ত মোদী চৰকাৰে পূৰণ কৰিব লাগে তেনেহলে নিশ্চিতভাৱে বিজেপিৰ নিজৰ শক্তি দুৰ্বল হৈ পৰিব এই মুহূৰ্তত ক'ব লাগিব বিজেপিৰ বৰ্তমান শক্তি দুৰ্বল হৈ পৰিব যদিহে সকলোবোৰ চৰ্ত মানি ল'ব লাগে আজনত দেশত পুনৰ মোদী চৰকাৰ হ'বলৈ গৈ আছে কিন্তু ক্ষমতালৈ আহিও ক্ষমতাহীন হৈ পৰিব নেকি বিজেপি এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বিচৰা পদ নীতিশ নাইডুক দি দিলে থাকিবনে বিজেপিৰ শক্তি সেয়া এক বৃহৎ প্ৰশ্ন হাতৰ পৰা আটা পদ লাগিব নীতিশ নাইডুক বুধবাৰৰ এনডিএৰ বৈঠকত এই দাবী নীতিশ নাইডুৰ আৰু শিৱসেনাকো দিব লাগিব এজন মন্ত্ৰীৰ পদ লোকসভাৰ অধ্যক্ষৰ আসনো বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে আৰু চাৰিটা দপ্তৰ বিচাৰিছে নীতিশ কুমাৰে
আৰু বিচৰা পথ নিদিলে এনডিএৰ পৰা লুটিবাগৰ মাৰিব নেকি নীতিশ কুমাৰ এতিয়া তাক লৈ বৃহৎ প্ৰশ্ন উত্থাপন হৈছে কিয়নো নীতিশ কুমাৰ হৈছে সেই গৰাকী ব্যক্তি যিগৰাকী নীতিশ কুমাৰে ইণ্ডিয়া এলায়েন্সৰ হৈতে আৰম্ভণিতে আছিল কিন্তু পৰৱৰ্তী সময়ত লুটিবাগৰ মাৰিছিল নীতিশ কুমাৰে গতিকে লুটিবাগৰ মৰাত কিমান ভাল নীতিশ কুমাৰ সেই কথা সকলোৱে জানে ক্ষমতালৈ আহিও ক্ষমতাহীন হৈ পৰিব নেকি বিজেপিয়ে এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হৈছে কিয়নো সকলোৰে ইতিমধ্যে জানে যে বিজেপিয়ে যি মেজিক নাম্বাৰ 272 সেই 272 লাভ কৰিবলৈ সক্ষম হোৱা নাই ইয়াৰ বিপৰীতে বিজেপিয়ে লাভ কৰিছে মাত্ৰ 240খন আসন আৰু এনডিএ চৰকাৰ গঠন কৰিবলৈ গৈ আছে যদিও দহটা নিৰ্দলীয় প্ৰাৰ্থীৰ সহায় লৈ বৰ্তমান সময়ত 303খন আসনেৰে বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ গৈ আছে কিন্তু এই মুহূৰ্তত আটাইতকৈ শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু চন্দ্ৰবাবু নাইডু পূৰ্বৰে পৰা এনডিএৰ লগত আছে আৰু পৰৱৰ্তী সময়তো এনডিএৰ লগত থাকিব বুলি যোৱাকালি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছিল লোভনীয় প্ৰস্তাৱ দিয়া দেখিবলৈ পোৱা গৈছিল ইণ্ডিয়া এলায়েন্সৰ তৰফৰ পৰা বহু লোভনীয় প্ৰস্তাৱ দিছিল কিন্তু চন্দ্ৰবাবু নাইডুৱে সকলোবোৰ নস্যাত কৰিছিল কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে চন্দ্ৰবাবু নাইডু এটা বৃহৎ পদ বিচাৰিছে এনডিএৰ পৰা চন্দ্ৰবাবু নাইডুৱে বৰ্তমান সময়ত লোকসভাৰ অধ্যক্ষৰ পদ বিচৰা পৰিলক্ষিত হৈছে আৰু লোকসভাৰ অধ্যক্ষৰ পদ দিব লাগিব বিজেপিয়ে আৰু এইবোৰ চৰ্ত মানি চলিব লাগিব বিজেপিয়ে অন্যথা কিন্তু বিপদত পৰিব পাৰে বিজেপি চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বাসভৱনত যোৱাকালি যি বৈঠক অনুষ্ঠিত হৈছিল এনডিএৰ সেই বৈঠকত সকলোবোৰ চৰ্ত বান্ধি দিছিল নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে ইফালে শিৱসেনায়ো চৰ্ত দিয়া দেখিবলৈ পোৱা গৈছে ইফালে নৰেন্দ্ৰ মোদী উপায়বিহীন হৈ পৰিছে এক প্ৰকাৰ সকলোবোৰ চৰ্ত মানি লবলৈ বাধ্য হৈ পৰিছে নৰেন্দ্ৰ মোদী কিয়নো কেনেবাকৈ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু অসন্তুষ্ট হলে বিপদত পৰিব পাৰে বিজেপি আৰু চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ যদি কেনেবাকৈ এনডিএৰ পৰা গুচি যায় কংগ্ৰেছ চৰকাৰ অহাটো নিশ্চিত হৈ যাব গতিকে সকলোবোৰ বুজি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে যি চৰ্ত বান্ধি দিছে সেই সকলোবোৰ চৰ্ত পূৰাবলৈ সাজু হৈ পৰিছে এতিয়া বিজেপি কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্নটো বৰ্তমান সময়খিনিত এইটো হৈছে যে তেওঁলোকে চৰকাৰ গঠন কৰিবলৈ চৰ্তসমূহ মানি লৈছে ঠিকেই কিন্তু সেই চৰ্ত পূৰণ কৰাৰ পিছত বিজেপিৰ শক্তি ক'ত থাকিব বিজেপিৰ চৰকাৰখনৰে যদি শক্তি নাথাকে তেনেহলে নিশ্চিতভাৱে ভাৰতবৰ্ষত চৰকাৰখনৰ এবাৰ নিজৰ শক্তি বুলি একো নাথাকিব নিজৰ শক্তি খুব কম থাকিব অধিকাংশ শক্তি জে ডি ইউ আৰু টি ডি পি শিৱসেনাই দেখুৱাব এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে কিয়নো জে ডি ইউ অৰ্থাৎ জনতা দল ইউনাইটেডে বিচাৰিছে অকলে 4টা মন্ত্ৰিত্ব পদ শিৱসেনাই বিচাৰিছে এটা পদ আৰু টি ডি পিয়ে 4ৰ পৰা 5টা পদ বিচাৰিছে গতিকে যদি সকলোবোৰ চৰ্ত মোদী চৰকাৰে পূৰণ কৰিব লাগে তেনেহলে নিশ্চিতভাৱে বিজেপিৰ নিজৰ